দেওবাৰে নিশা এন আৰ চিৰ শুনানিৰ বাবে দক্ষিণ কামৰূপৰ সন্তুলিৰ পৰা উজনিলৈ গৈ থকা অৱস্থাত ৰাজা নামৰ বাছখন খানাপাৰাত ভয়ংকৰ দুৰ্ঘটনাত পতিত হয়। আলকাট্ৰা ভৰ্তি ডাম্পাৰ এখনে বাছখনক খুন্দা মৰাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হয়। এই দুৰ্ঘটনাত প্ৰায় 50 যাত্ৰী আহত হয়। পিছে আজি আলুখণ্ডা আঞ্চলিক এ বি এম চিৰ উদ্যোগত এক বিশাল প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰা হয় আৰু প্ৰতিবাদকাৰীসকলে আৰু আহত ব্যক্তিসকলক 500,000 টকাৰ ক্ষতিপূৰণ দাবী জনায়। আলুখণ্ডা আঞ্চলিকৰ এ বি এম চিৰ সভাপতিয়ে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। তেখেতৰ মতে ইয়াত দুৰ্ঘটনা নহয়, চৰকাৰে পৰিকল্পিতভাৱে ঘটনাটো সংঘটিত কৰিছে। প্ৰতিবাদকাৰীসকলে অসম চৰকাৰ হাই হাই এন আৰ চিক লৈ ৰাজনীতি কৰা বন্ধ কৰক ইত্যাদি ধ্বনিৰে আকাশ পথাক কঁপাই তোলে। যি আজি এন আৰ চি কাম চলি আছে আমি ইয়াক মানে আহ্বান জনাইছোঁ আৰু আমাৰ তৰফৰ পৰা আমি আঞ্চলিকৰ পৰা আমিও দাবী কৰিছোঁ আমাক এখন শুদ্ধ এন আৰ চি লাগে। আজি 2015 পৰা এই এন আৰ চিৰ কাম আৰম্ভ কৰিছে। আমি যিখিনি এন আৰ চি কামত সহায় সহযোগ কৰিবলৈ আমি এ বি এম চিৰ তৰফৰ পৰা আমি কৰি আছোঁ, কিন্তু দেখা গৈছে যে মহামান্য সুপ্ৰিম কোৰ্টৰ নিৰ্দেশত যি এছ অ' পি আছে এছ অ' পিৰ নিৰ্দেশক 15 আগত এজন মানুহক নটিছ দিব লাগে, কিন্তু সেইটো নকৰি যি 24 আগত নটিছ প্ৰদান কৰিছে আৰু যি নটিছ প্ৰদান কৰিছে সেই নটিছৰ ডিষ্টেঞ্চ দূৰত্ব হ'ল প্ৰায় ঘণ্টীয়া দূৰত। উজনি নামনি অসমৰ পৰা উজনি অসমলৈ মাতিছে, ইয়াক আমি মানে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, ধিক্কাৰ জনাইছোঁ। এতিয়া আমি দাবী জনাইছোঁ যে যোৱাকালি যি সন্তুলিত নটিছ দি তেওঁলোকক যি শিৱসাগৰলৈ মাতিলে, শিৱসাগৰত মাতাৰ সময়ত যি তেওঁলোকৰ সময়ৰ নাটনিকা তেওঁলোকে ৰাতিৰ ভিতৰত এখন আল্ট্ৰা গাড়ীৰে যাত্ৰা কৰিছিল, হয়তো ৰাতিৰ কাৰণে সময়ৰ নাটনিৰ কাৰণে সেই দুৰ্ভাগ্যৰূপ সেই বাছখন আধা বাটত গুৱাহাটী খানাপাৰাত এক্সিডেণ্ট হ'ল। এক্সিডেণ্ট ট্ৰেকত খুন্দাখন খুন্দা খাই যি 53 যাত্ৰীয়ে আহত হৈছে, এতিয়া গুৱাহাটী জি এম চিত মৃত্যুৰ লগত যুঁজ কৰি আছে। এই যিসকল পৰিয়ালে এই দুৰ্ঘটনাত ক্ষতি কৰিছে তেওঁলোকক আম পৰিয়ালবৰ্গক 500,000 টকাকৈ আৰ্থিক সাহাৰ্য দাবী জনাইছে।